আমাৰ ঘৰখনৰ মংগলৰ কাৰণে এই তিনিজোপা গছ আপুনি আজিয়ে ৰোপণ কৰকচোন। দেখিব অলপ দিনৰ ভিতৰতে আপোনাৰ ঘৰখনৰ পৰিৱৰ্তন। কেৱল টকা পইচাই নহয়, সুখ শান্তি সমৃদ্ধি আপোনাৰ ঘৰখনৰ এনেধৰণে বাঢ়িব যে আপুনি ইয়াৰ প্ৰমাণ নিজে পাব। আহকচোন জানো কোন তিনিজোপা গছ বাৰু আমাৰ ঘৰখনৰ কাৰণে অতি মংগল। সৰ্বপ্ৰথমে ৰাখক আপুনি এজোপা তুলসী গছ। আমাৰ সকলোৰে ঘৰত এজোপা তুলসী গছ থাকেই, কিন্তু সেই তুলসীজোপাৰ কিছুমান নীতি নিয়ম কৰাটো অতি প্ৰয়োজন। তুলসীজোপাক অন্তত ৰাতিপুৱা সদায় এগিলাচ পানী দিয়া, মন্দিৰত যি আপুনি চাকি ধূপ জ্বলাই যিখিনি পানী বাচি যায় পুৱা সেই পানীগিলাচ তুলসীক দিব লাগে, আৰু সপ্তাহত এদিন গাখীৰ তুলসীৰ গুৰিত দিবই লাগে। গতিকে এনেদৰে যদি এজোপা তুলসী গছ আপুনি নিয়মেৰে পালন কৰি আপোনাৰ ঘৰখনত ৰাখে, সদায় পূব দিশত ৰাখিব যাতে আপুনি পানী দিওঁতে পূব দিশে মূৰ কৰি তুলসীজোপাত পানী দিব পাৰে, আৰু কৃষ্ণ কৃষ্ণ কৰি আপুনি তুলসীজোপাত পানী দিব। এনেদৰে আপুনি এই তুলসীজোপা আপোনাৰ ঘৰখনত ৰোৱক আৰু এই নিয়ম কৰক, চাওক আপোনাৰ ঘৰখনলৈ কেনেকুৱা পৰিৱৰ্তন আহিব। দুই নম্বৰতে এজোপা নিম গছ। নিম গছ আমাৰ অতি প্ৰয়োজনীয়। গছ গছনি, পশু পক্ষী আৰু মানুহ সকলোৰে কাৰণে এক বন ঔষধ, মহা ঔষধৰ কাম কৰে এই নিম গছে। এই নিম গছ এজোপা যদি আপোনাৰ ঘৰখনত আছে, সেই নিম গছত লাগি যিটো বতাহ, তুলসীজোপাত লাগি যিটো বতাহ আপোনাৰ ঘৰখনলৈ সোমায়, সেই বতাহে আপোনাৰ ঘৰখনৰ যথেষ্ট বীজাণু নাশ কৰিব পাৰে, বেমাৰ বহু দূৰতে দূৰাগত কৰিব পাৰে এই দুজোপা গছৰ হাৱাই। এই হাৱা আপোনাৰ ঘৰখনলৈ সোমাব পৰা এনেকুৱা অৱস্থাত এই দুজোপা গছ ৰাখিব লাগে, তুলসী আৰু নিম গছ। নিম গছৰ শিপা য'লৈকে যায় তলৈকে, আপোনাৰ ঘৰখনৰ যদি ভিতৰলৈকে তলে তলে যায় শিপা, আপুনি ধৰিব নোৱাৰে শিপা ক'লৈকে গৈছে, য'লৈকে যায় তলৈকে পোক পৰুৱা, আনকি যিখিনি আমাৰ কাঠ কুটা কিছুমান পোক পৰুৱা সেইখিনি আমাৰ ঘৰখনত থাকিব নোৱাৰে সেই নিম গছৰ শিপা যেতিয়া আমাৰ ঘৰখনত তলে তলে প্ৰৱেশ কৰে। গতিকে কেৱল হাৱাই নহয়, পাতেই নহয়, গুটি নহয়, ছাল নহয়, গোটেই সকলোখিনি বস্তুৱেই এই দুজোপা গছৰ ইমানেই উপকাৰী, আপুনি ৰুই চালেহে গম পাব। তিনি নম্বৰত আহিল মানি প্লেণ্ট। মানি প্লেণ্টৰ বিষয়ে যে মই কিমান ভিডিঅ' দিছোঁ তাৰ কোনো সীমা সংখ্যা নাই। মানি প্লেণ্ট এজোপা সঁচাকৈয়ে প্ৰমাণিত গছ, যদিহে আপুনি সঠিক দিশত সঠিক নিয়ম কানুনেৰে এই গছজোপা আপুনি ৰাখিছে, তেতিয়াহ'লে আপোনাক এই গছজোপাই লাভ দিয়াটো 100% সঁচা। আপুনি এই মানি প্লেণ্ট সদায় পূব আৰু উত্তৰ দিশত ৰাখিব, দক্ষিণ দিশতো ৰাখিব পাৰে বুলি কয়, কিন্তু মই বেছিকৈ কম আপুনি পূব উত্তৰ দিশত ৰাখিব যাতে আপুনি মানি প্লেণ্টজোপাত পানী দিওঁতে সদায় পূব মোৱা হ'ব পাৰে, আপুনি মূৰ কৰি পূব মোৱা কৰি পানী দিব পাৰে, যিকোনো কাম কৰোঁতেনে সদায় উত্তৰ পূব দিশৰ চুকটোত, আপোনাৰ ঘৰখনৰ উত্তৰ পূব দিশৰ চুকত ৰাখিব এই মানি প্লেণ্টজোপা। আমি মানি প্লেণ্টজোপা কেনেকৈ ৰাখিম, ক'ৰ পৰা আনিম, কেনেকৈ ৰুব লাগে, কি নীতি নিয়ম পালন কৰিব লাগে, ইয়াৰ সম্পূৰ্ণৰূপে সকলোখিনি বিতংভাৱে জনাই মই এটা ভিডিঅ' ইতিমধ্যে আমাৰ চেনেলত এই সফলতাৰ খোজতেই দিয়া আছে। আপুনি তাত চেনেলত গৈ সেই ভিডিঅ'টি চাই নিয়ম কানুনখিনি আপুনি জানি ল'ব আৰু তেনেকৈ আপুনি মানি প্লেণ্টজোপা আপোনাৰ ঘৰখনত ৰাখিব। এই যে তিনিজোপা গছৰ কথা ক'লোঁ, আজিয়ে আপোনাৰ ঘৰখনত ৰোপণ কৰক আৰু চাওক আপোনাৰ ঘৰখনৰ পৰিৱৰ্তন। ভিডিঅ'টি চাই বাৰু কেনেকুৱা লাগিল, যদি ভাল লাগিল লাইক কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিব এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ। ভিডিঅ'টি মনোযোগেৰে চোৱাৰ বাবে বহুত ধন্যবাদ। ভাল লাগিলে আপোনাৰ বন্ধুবৰ্গ আৰু পৰিয়ালৰ লগত ভিডিঅ'টি শ্বেয়াৰ কৰিব যাতে তেওঁলোকো উপকৃত হ'ব পাৰে। আজিলৈ আহোঁ, নমস্কাৰ।